পাৰে খেদক না, পাৰে খেদক না, পাৰে খেদকচোন, কেইজন খেদিব পাৰিছে? নোৱাৰে, চেলেঞ্জ কৰিছে, নোৱাৰে। চেলেঞ্জ একসেপ্টেড। আব্দুর রশিদ মন্ডলক হুঙ্কার শৃঙ্খল চলিহার। উজনীত আব্দুর রশিদ মন্ডলর প্রবেশ নিষিদ্ধ করে অনাগত চারিদিনের ভিতর বাংলাদেশী উজনি এরার নির্দেশ শৃঙ্খল চলিহার। আমি এটা কথা একদম স্পষ্টকে কই দিছো যে সাত দিনের সময়সীমা আজি তিন দিন গৈছে আর চারিদিনের ভিতর তেওঁলোকে ত্যাগ করব। ধর্মীয় সংঘাতর ঊর্ধ্বলৈ গৈ উজনি অসমত ভূমিপুত্র সুরক্ষার বাবে প্রাণ থকালৈকে ত্রিশটা জাতীয় সংগঠনে কাম করে যাব বলে ঘোষণা শৃঙ্খল চলিহার। কোনোবাই যদি আমাক চ্যালেঞ্জ করে, ত্রিশটা জাতীয় জনগোষ্ঠীয় সংগঠনক যদি কোনোবাই চ্যালেঞ্জ করে, সেই চ্যালেঞ্জটা গ্রহণ করা হব, সেই প্রত্যাহ্বান গ্রহণ করা হব। ত্রিশটা জাতীয় জনগোষ্ঠীয় সংগঠনক কোনোবাই অপমান করব, এই কথা সহ্য করে থাকা নহব। আর উজনি অসমত তেখেতক আমি প্রবেশ নিষিদ্ধ করেছো, আর উজনি অসমৰ পৰা সন্দেহযুক্ত মানুষ, সন্দেহযুক্ত বাংলাদেশী ইয়ার পৰা যাব লাগিব। কারণ উজনি অসমত আমি আছো, ইয়ার খিলঞ্জীয়া মানুষখিনি, ইয়ার ভূমিপুত্র মানুষখিনি, উজনি অসমখনে এতিয়া শেষ বাঁচি আছে বলে কব লাগিব। আর এই উজনি অসমখন বচোৱাৰ দায়িত্ব অনাগত অনাদি অনন্তকাললে এই দায়িত্বটো আমার দায়িত্ব। কংগ্রেস বিধায়ক আব্দুর রশিদ মন্ডলক উভতি ধরলে তাই আহোম ছাত্র সন্থায়। এসপ্তাহৰ ভিতৰতে সন্দেহজনক নাগৰিকক উজনি অসমৰ পৰা আঁতৰি যোৱাৰ চূড়ান্ত নিৰ্দেশ সংগঠনটোৰ কেন্দ্ৰীয় নেতৃত্বৰ। বাংলাদেশী মুছলমানৰ কাৰণে ৰাবিদ আব্দুল ৰশিদ মণ্ডলৰ দৰে এজন ব্যক্তিৰ কাৰণে খিলঞ্জীয়া লোকসকলৰ যাতে বদনাম নহয়, তেখেতসকলকো আহি এই কাৰ্যসূচীত সহযোগ কৰি এই অবৈধ মিয়া বাংলাদেশীসকলক খেদোৱাৰ ক্ষেত্ৰত সহযোগ কৰিবলৈ আহ্বান জনাইছোঁ। উজনি অসমত আব্দুল ৰশিদ মণ্ডলক দেখা মাত্ৰকে গুৰুলা গুৰুলকৈ পিটন দিয়াৰ হুংকাৰ টাই আহোম ছাত্ৰ সন্থাৰ তিনিচুকীয়া জিলা সমিতিৰ। তেখেতসকলে যিকোনো কাৰণতে নহওক আচলতে যদি উজনি অসমলৈ কেনেবাকৈ আহে, প্ৰতিখন জিলাৰ কৰ্মকৰ্তাসকলক কোৱা হৈছে য'তেই দেখে তাতে তেখেতক আচলতে গুৰুলা গুৰুলকৈ পিটন দি তেখেতক খেদি পঠিয়াই দিবৰ কাৰণে আমি নিৰ্দেশনা প্ৰেৰণ কৰিছোঁ। তিনিচুকীয়া চহৰৰ মাজেৰে সমদল কৰি আব্দুল ৰশিদ মণ্ডলৰ পুত্তলিকাও দাহ কৰিলে টাই আহোম ছাত্ৰ সন্থাই। নাজিৰাৰ বালিঘাটৰ পৰা আটাচুৰে আৰম্ভ কৰিলে নিয়াহাতা অভিযান। সন্দেহজনক বাংলাদেশী নাগৰিকক বিচাৰি বালিঘাটৰ অলি গলি চলাথ কৰিলে আটাচু সদস্যই। সন্দেহজনক নাগৰিকক ঘৰ ভাড়া নিদিবলৈ ঘৰে ঘৰে গৈ বহুলোকক বুজনি দিলে আটাচু সদস্যই। অসমীয়া জাতিয়ে তেওঁলোকক ভাড়াঘৰৰ পৰা ব্যৱস্থা কৰি তেওঁলোকক থকা মেলাৰ যি সুবিধা কৰি দিছে, বা খেতি পথাৰৰ পৰা কাম কৰিবৰ বাবে আমাৰ গাঁৱৰ বিভিন্ন ৰাইজে তেওঁলোকক যি থকা মেলাৰ ব্যৱস্থা কৰিছে, এই সকলো যাতে সেই সকলো পৰা যাতে তেওঁলোকে বিৰত থাকে, এই সময়ৰ যিটো আহ্বান, এই আহ্বানটো যদি তেওঁলোকে নামানে তেতিয়াহ'লে প্ৰকৃত জাতিদ্ৰোহী হিচাপে আমি তেওঁলোকক আখ্যা দিবলৈ বাধ্য হ'ম। হিঙৰ দলবদ্ধ ধৰ্ষণ কাণ্ড আৰু পশ্চিম গোৱালপাৰা সমষ্টিৰ কংগ্ৰেছী বিধায়ক আব্দুল ৰশিদ মণ্ডলৰ ভাষ্যৰ পিছতে উত্তাল হৈছে উজনি অসমৰ পৰিস্থিতি। ব্যৱসায়িক প্ৰতিষ্ঠানৰ বেনাৰ অসমীয়াতে লিখাৰ লগতে বহিৰাগত লোকক মাটি বাৰী বিক্ৰী নিষেধ কৰাৰ সিদ্ধান্ত ১৭টা জাতীয় সংগঠনৰ। থলুৱা লোকসকলৰ মাটি কিনা বেচাৰ ক্ষেত্ৰত যাতে চৰকাৰে কিছু নীতি নিয়ম বান্ধিব লাগে। খেলঞ্জীয়া বা থলুৱা লোকসকলৰ মাটি কিনা বেচাৰ ক্ষেত্ৰত অনা অসমীয়া লোকসকলে ১০,০০০ টকা ঠাইতো তেওঁলোকে ১,০০,০০০টকালৈকে বা ১,০০,০০০টকাৰ বস্তুটো তেওঁলোকে ১০,০০০টকালৈ দাম উঠাই দিয়াৰ পিছত খেলঞ্জীয়া লোকসকলে মাটি কিনিব নোৱাৰা এটা অৱস্থা পৰিৱেশ যি সৃষ্টি হৈছে, সেই ক্ষেত্ৰত আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰীলৈ এখন ইস্পাক পত্ৰ প্ৰেৰণ কৰিম। মৰাণৰ দৰে একেই দাবীৰে গোলাঘাটৰ ২১টা জাতীয় সংগঠনৰ বৈঠক। সন্দেহজনক নাগৰিকক চিনাক্ত কৰিবলৈ গোলাঘাটত থকা সকলো ভাৰাতীয়াৰ নথি পত্ৰ থানাত জমা দিয়া আহ্বান ২১টা জাতীয় সংগঠনৰ। সন্দেহজনক নাগৰিকক স্বেচ্ছাই গোলাঘাট জিলা ত্যাগ কৰাৰো কঠোৰ নিৰ্দেশ সংগঠনকেইটাৰ। আমি আজি তাৰিখত ইয়াৰ পৰাই সকীয়নি কৰি দিছোঁ, গোলাঘাটত যাতে কোনো এখন দোকানত অনা অসমীয়া হৰ্ডিঙৰ বাহিৰে বেলেগ হৰ্ডিং যাতে ব্যৱহাৰ নকৰে আমি ২৪ ঘণ্টা সময় বান্ধি দিছোঁ। এই যৌথ মঞ্চই নহ'লে কলা ৰং লৈ পেলাই আমি মোহাৰি পেলাবলৈ বাধ্য হ'ম। বাংলাদেশী মূলৰ শ্ৰমিকৰ বাবে ৰাজ্যত অপৰাধ বৃদ্ধি পোৱাৰ অভিযোগ সদৌ অসম মিস্ত্ৰী আৰু শ্ৰমিক সন্থাৰ। তেনে শ্ৰমিকক কামত নিয়োজিত নকৰিবলৈ প্ৰতিজন খিলঞ্জীয়াক আহ্বান সন্থাৰ সভাপতি শৈলেন্দ্ৰ নাথৰ। অসমীয়া সদায় অসমীয়াগিৰি থাকিব, অসমীয়া থলুৱাগিৰি থাকিব। আপোনালোকে বাংলাদেশী মূলৰ শ্ৰমিকসকলক বহিষ্কাৰ কৰক, মানে আহ্বান জনাইছোঁ কণ্ট্ৰেক্টৰসকলক, ঠিকাদাৰসকলক, মালিক পক্ষক, যে শ্ৰমিক জ্বৰে নহওক,
তেওঁলোকৰ আপোনাৰ যিটো আইডেণ্টি প্ৰুফ তেওঁ প্ৰমাণ পত্ৰ চাইহে আমাৰ নিযুক্তি দিয়াটো আমি কামনা কৰিছোঁ। উজনীত নিয়াখেদা আন্দোলনৰ মাজতে নাজিৰাত একাংশ লোকক আঁঠু কঢ়াই শ্লোগান দিয়া কাণ্ডত সদৌ অসম ছাত্ৰ সন্থা জড়িত নহয় বুলি বিবৃতিযোগে স্পষ্ট কৰিলে শিৱসাগৰ আছুৱে। এই বিবৃতিত ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰি কোনো দুষ্টচক্ৰই উজনীত অশান্তি বিয়পোৱাৰ চেষ্টা কৰাৰ অভিযোগ অখিল গগৈৰ। ভিঙৰ দলবদ্ধ ধৰ্ষণ কাণ্ডৰ ক্ৰিয়া প্ৰতিক্ৰিয়াই এইদৰে উত্তাল কৰি ৰাখিছে উজনী অসম। ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।